নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আমাৰ বৰাস্তা ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ মাজলৈ কেইটামান অসমীয়া সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি এই ভিডিঅ'টোৰ যোগেদি যথেষ্ট উপকৃত হ'ব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, কোনজন অসমীয়া কলাগুৰু বোলা হয়? ইয়াৰ উত্তৰটো হৈছে বিষ্ণুপ্ৰসাদ ৰাভা। দুই নম্বৰ প্ৰশ্নটো হৈছে, কোনজন অসমীয়াক ৰূপকোঁৱৰ বোলা হয়? ইয়াৰ উত্তৰটো হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা। তিনি নম্বৰ প্ৰশ্নটো হৈছে, কোনজন অসমীয়া লোকপ্ৰিয় নামেৰে জনা যায়? ইয়াৰ উত্তৰটো হৈছে গোপীনাথ বৰদলৈ। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, কোনজন অসমীয়াক দিগভক্ত নামেৰে জনা যায়? ইয়াৰ উত্তৰটো হৈছে তৰুণৰাম ফুকন। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কোনজন অসমীয়া কৰ্মবীৰ নামেৰে জনাজাত? ইয়াৰ উত্তৰটো হৈছে নবীন চন্দ্ৰ বৰদলৈ। ছয় নম্বৰ প্ৰশ্নটো হৈছে, বিহগী কবি হিচাপে কোনজন কবি জনাজাত? ইয়াৰ উত্তৰটো হৈছে ৰঘুনাথ চৌধুৰী। সাত নম্বৰ প্ৰশ্নটো হৈছে, অসমীয়া সাহিত্যত ভাঙনি কোঁৱৰ নামে কোন জনাজাত? ইয়াৰ উত্তৰটো হৈছে আনন্দচন্দ্ৰ আগৰৱালা। আঠ নম্বৰ প্ৰশ্নটো হৈছে, নটসূৰ্য নামেৰে খ্যাত ব্যক্তিগৰাকী কোন? ইয়াৰ উত্তৰটো হৈছে ফণী শৰ্মা। ন নম্বৰ প্ৰশ্নটো হৈছে, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশ কোন? ইয়াৰ উত্তৰটো হৈছে মীৰা শৰ্মা। দহ নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ কোনখন ঠাইত উচ্চ ন্যায়ালয় আছে? ইয়াৰ উত্তৰটো হৈছে গুৱাহাটীত। আজি এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল? ইয়াৰ উত্তৰটো হৈছে ছাৰ ছালেম মহম্মদ আকবৰ হায়দৰী। বাৰ নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম মুখ্যমন্ত্ৰীগৰাকী কোন? ইয়াৰ উত্তৰটো হৈছে গোপীনাথ বৰদলৈ। তেৰ নম্বৰ প্ৰশ্নটো হৈছে, প্ৰথম অসমীয়া ৰাজ্যপালজন কোন? ইয়াৰ উত্তৰটো হৈছে বিষ্ণুৰাম মেধি। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে, প্ৰথম অসমীয়া ৰাষ্ট্ৰপতিগৰাকী কোন? ইয়াৰ উত্তৰটো হৈছে ফখৰুদ্দিন আলী আহমেদ। পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন? ইয়াৰ উত্তৰটো হৈছে ছৈয়দা আনোৱাৰা তাইমুৰ। ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে, প্ৰথম অসমীয়া বুৰঞ্জীবিদ কোন আছিল? ইয়াৰ উত্তৰটো হৈছে হলিৰাম ফুকন। আজি সোতৰ নম্বৰ প্ৰশ্নটো হৈছে, শংকৰদেৱৰ প্ৰথম বৰগীতটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে মন মেৰি ৰাম চৰণেহি লাগু। ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে, অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া খেলুৱৈগৰাকীৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে ভোগেশ্বৰ বৰুৱা। ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে, উত্তৰাকাণ্ড কোনে ৰচনা কৰিছিল? ইয়াৰ উত্তৰটো হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। বিশ নম্বৰ প্ৰশ্নটো হৈছে, অসম সাহিত্য সভাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে যোৰহাটত। গতিকে বন্ধু বান্ধৱীসকল, আজিলৈ এইকেইটা প্ৰশ্নটো আগবঢ়ালোঁ। ইয়াৰ পিছৰ পৰা অতি সোনকালে আহি আছে। তেনেহ'লে আজিলৈ ধন্যবাদ।